মোক গাখীৰ দিবলৈ পাহৰিলে নেকি? গাখীৰ নাখালে মোৰ কিবা গাটো বেয়া বেয়া লাগে। মাতি দিয়া না সোনকালে বৌ। কিছুমান মানুহৰ এনেকুৱা লেতেৰা স্বভাৱ এটা আছে, এখন হাত এৰি আন এখন হাত ধৰিব খোজে। কাৰ কথা কৈছে? কি আচৰিত মানুহ! মানুহ সম্পত্তিৰ বাবে ইমান পাগল হ'ব পাৰেনে? নিজৰ হিতাহিত জ্ঞানবোৰ হেৰুৱাই পেলাইছে। অংগীকাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।